नमस्कार बंधुসকল मैं मेजित आपलोके चाइছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল प्रतिदिনৰ দৰে আজিও কেইবাটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো আপোনালোকৰ মাজলৈ। খুব এটা গুৰুত্বপূৰ্ণ ভিডিও আপোনালোকে ভিডিওটো শেষলৈ চাই থাকিব। আৰু বন্ধুসকল যদি এতিয়ালৈকে এই ভিডিওত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিও পাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক যাতে যেতিয়াই মই যিবোৰ ভিডিও আপলোড কৰোঁ তাৰ নটিফিকেশ্যন সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল প্ৰথম খবৰটি হৈছে নাগপুৰৰ এদল সেনাই সম্পূৰ্ণ দেশক নিয়ন্ত্ৰণ কৰি আছে। ডিব্ৰুগড়ত এই মন্তব্য কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ। কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰাহুল গান্ধীয়ে শুকুৰবাৰে দুদিনীয়া ভ্ৰমণসূচী লৈ অসমত উপস্থিত হৈছে আৰু অসমত উপস্থিত হৈ নিজৰ নিৰ্বাচনী প্ৰচাৰ অভিযান আৰম্ভ কৰিছে। ৰাহুল গান্ধীৰ অসম ভ্ৰমণৰ সময়তে লাহোৱালত ছাত্ৰ ছাত্ৰীসকলৰ সৈতে এক অনুষ্ঠানত মিলিত হৈ ৰাহুল গান্ধীয়ে আওপকীয়াকৈ আৰএছএছক সমালোচনা কৰি কয় যে নাগপুৰৰ এদল সেনাই সম্পূৰ্ণ দেশক নিয়ন্ত্ৰণ কৰি আছে। ৰাহুল গান্ধীয়ে কয় যে গণতন্ত্ৰৰ অৰ্থ হৈছে অসমৰ কণ্ঠত অসমৰ নিয়ন্ত্ৰণ থাকিব লাগে। যদি আমি গণতন্ত্ৰত ছাত্ৰ ছাত্ৰীসকলক অন্তৰ্ভুক্ত নকৰোঁ তেতিয়াহ'লে সেয়া কেতিয়াও গণতন্ত্ৰ হ'ব নোৱাৰে। ৰাহুল গান্ধীয়ে কয় যে যুৱ প্ৰজন্মই সক্ৰিয়ভাৱে ৰাজনীতিত যোগদান কৰিব লাগে আৰু অসমৰ বাবে যুদ্ধ কৰিব লাগে। যেতিয়া আপোনাৰ অনুভৱ হয় যে আপোনাৰ ৰাজ্যক লুণ্ঠন কৰা হৈছে তেতিয়াই আপুনি তাৰ বিৰুদ্ধে যুদ্ধ কৰিব লাগিব, কিন্তু যুদ্ধ লাঠি বা পাথৰ লৈ নহয়, মৰমৰে এই যুদ্ধত অৱতীৰ্ণ হ'ব লাগিব। কংগ্ৰেছৰ প্ৰাক্তন সভাপতিগৰাকীয়ে কয় যে বৰ্তমান সময়ত দেশৰ যুৱ প্ৰজন্মৰ হাতত চাকৰি নাই, কৃষকে প্ৰদৰ্শন অব্যাহত ৰাখিছে, কাহ আহি আছে। ৰাহুল গান্ধীয়ে কয় যে নাগৰিকে দিল্লীলৈ যোৱাৰ পিছত নিজৰ সংস্কৃতি পাহৰিব নালাগে। শেষত আওপকীয়াকৈ আৰএছএছক সমালোচনা কৰি ৰাহুল গান্ধীয়ে কয় যে নাগপুৰৰ এদল সেনাই সম্পূৰ্ণ দেশক এতিয়া নিয়ন্ত্ৰণ কৰি আছে। বন্ধুসকল তাৰপিছত 2 নম্বৰ খবৰটি হৈছে নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ প্ৰসংগত হিমন্ত বিশ্ব শৰ্মাই অৱশেষত ক'লে অসমত কা প্ৰযোজ্য কৰিবলৈ বিজেপি দৃঢ় প্ৰতিজ্ঞ। 2019 চনৰ শেষৰ ফালে আৰু 2020 প্ৰথম দুমাহত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অসমত শদিয়াৰ পৰা ধুবুৰীলৈ ৰাইজ ৰাজপথলৈ ওলাই আহিছিল যদিও নিৰ্বাচনৰ সময়ত নাগৰিকত্ব সংশোধনী আইনৰ প্ৰসংগ বৰ বেছিকৈ উত্থাপন হোৱা ভোটাৰ ৰাইজে দেখা পোৱা নাই। অসম বিধানসভা নিৰ্বাচনৰ সময়ত কংগ্ৰেছ দলৰ চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'লে কা বাতিল কৰাৰ গেৰাণ্টি প্ৰদান কৰিছে যদিও বিজেপিয়ে কাৰ প্ৰসংগ উত্থাপন কৰা নাছিল। অৱশেষত নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কাৰ প্ৰসংগত প্ৰথমবাৰৰ বাবে মুখ খুলিছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে অসমত কা প্ৰযোজ্য কৰিবলৈ বিজেপি দৃঢ় প্ৰতিজ্ঞ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই NDTVক জানিবলৈ দিয়ে যে বিজেপি দলৰ নাগৰিকত্ব সংশোধনী আইন অসমত প্ৰযোজ্য কৰিবৰ বাবে দৃঢ় প্ৰতিজ্ঞ, কিন্তু তেওঁ লগতে কয় যে বৰ্তমান সময়ত নাগৰিকত্ব সংশোধনী আইন অসমত নিৰ্বাচনৰ ইছ্যু নহয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে সাহসেই হওক বা বিৰোধীয়েই হওক কোভিডৰ পিছত পুনৰ ৰাজপথত আন্দোলন আৰম্ভ হ'ব পৰা কোনো কথাই অসমৰ মানুহে শুনিব বিচৰা নাই। নাগৰিকত্ব সংশোধনী আইনক লৈ ৰাজ্যৰ নাগৰিকৰ মনত কোনো সন্দেহ নাই আৰু কোনেও যুক্তিতৰ্ক কৰিব বিচৰা নাই। উল্লেখযোগ্য যে হিমন্ত বিশ্ব শৰ্মাৰ উপৰিও অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও কৈছিল যে এইবাৰ নিৰ্বাচনী ইছ্যুত নাগৰিকত্ব সংশোধনী আইনে স্থান লাভ নকৰে। বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটি হৈছে সাৱধান, দেশত পুনৰ দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোনা ভাইৰাছত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। বিগত 24 ঘণ্টাত দেশত প্ৰায় নতুনকৈ 40,000 লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। দেশত কোভিড সংক্ৰমণ পুনৰ ব্যাপক ৰূপত বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। যোৱা 24 ঘণ্টাত প্ৰায় 40,000 লোক কোভিড-19ত আক্ৰান্ত হৈছে আৰু এই চলিত বৰ্ষত এটা দিনত সৰ্বাধিক কোভিড আক্ৰান্তৰ সংখ্যা বুলি চিহ্নিত হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে শুকুৰবাৰে পুৱা প্ৰকাশ কৰা তথ্য অনুসৰি বিগত 24 ঘণ্টাত দেশত 39,726 গৰাকী লোক আক্ৰান্ত হৈছে কৰোনা ভাইৰাছত। ইয়াৰ ফলত দেশত কোভিড-19ত আক্ৰান্ত হোৱা লোকৰ সংখ্যা হৈছে 1,15,14,331 গৰাকী। প্ৰকাশিত তথ্য অনুসৰি 9টা দিনত দেশত একেৰাহে 20,000 লোক কোভিড-19ত আক্ৰান্ত হৈছে। ইফালে বুধবাৰে আক্ৰান্তৰ সংখ্যা আছিল 35,871 গৰাকী। দেখা গৈছে যে প্ৰতিদিনে ক্ৰমাগতভাৱে দেশত কোভিড-19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে। ইফালে কোভিড-19ৰ পৰা মুক্ত হোৱা লোকৰ সংখ্যাও বৃদ্ধি পোৱা দেখা গৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি যোৱা 24 ঘণ্টাত দেশত 20,654 গৰাকী কৰোনা আক্ৰান্তই কৰোনামুক্ত হৈছে। ইয়াৰ ফলত দেশত কোভিড-মুক্ত লোকৰ সংখ্যা 1,10,83,679 গৰাকীলৈ বৃদ্ধি পাইছে। মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 154 গৰাকী। উল্লেখযোগ্য যে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ তথ্য অনুসৰি কেৱল মহাৰাষ্ট্ৰত 25,833 গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে। আনহাতে পাঞ্জাবত 2,417 গৰাকী আৰু কৰ্ণাটকত 1,488 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত।
বন্ধুসকল তাৰপিছত 4 নম্বৰ খবৰটি হৈছে খাৰুৱা তেলৰ মূল্য বিশ্বজুৰি হুৰাহুৰে কমিছে কিন্তু ভাৰতত হুৰাহুৰে বাঢ়িছে। যোৱা 6 দিনত খাৰুৱা তেলৰ মূল্য বিশ্বজুৰি তীব্ৰভাৱে হ্ৰাস পাইছে। আমেৰিকা যুক্তৰাষ্ট্ৰত খাৰুৱা তেলৰ মূল্য শুকুৰবাৰে প্ৰতি বেৰেলত $59.97 হ্ৰাস পাইছে। উল্লেখযোগ্য যে আমেৰিকা যুক্তৰাষ্ট্ৰত বিশ্বৰ ভিতৰতে বেছি সংখ্যক খাৰুৱা তেলৰ আমদানি হয়। ইউৰোপত পুনৰ আৰম্ভ হোৱা কোভিড-19 সংক্ৰমণ আৰু লকডাউনৰ বাবে খাৰুৱা তেলৰ মূল্য হ্ৰাস পাইছে কিন্তু তাৰ অনুপাতে ভাৰতত এতিয়াও পেট্ৰল আৰু ডিজেলৰ মূল্য বাঢ়ি গৈয়ে আছে। মাৰ্চৰ পৰা ৰাজহুৱা খণ্ডৰ তেল কোম্পানীসমূহে ইন্ধনৰ মূল্য বৃদ্ধি কৰা নাই যদিও কেইবাখনো ৰাজ্যৰ বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি পেট্ৰল আৰু ডিজেলৰ মূল্য দেশজুৰি আকাশলংঘী হৈ পৰিছে। দিল্লীত বৰ্তমান 1 লিটাৰ পেট্ৰলৰ মূল্য হৈছে 91.70 টকা, যিটোৱে দেশৰ ৰাজধানীখনত সৰ্বকালৰ চৰা দামৰ অভিলেখ সৃষ্টি কৰিছে। আনহাতে মুম্বাইত 1 লিটাৰ পেট্ৰলৰ মূল্য হৈছে 97.57 টকা চুইছেগৈ। কলকাতা, বেংগালুৰু, চেন্নাই, হায়দৰাবাদকে ধৰি দেশৰ আগশাৰীৰ চহৰসমূহতে পেট্ৰলৰ মূল্য প্ৰতি লিটাৰত 90 টকাৰ ঊৰ্ধত। ডিজেলৰ মূল্য জয়পুৰত প্ৰতি লিটাৰত 90 টকাৰ বিপৰীতে মুম্বাইত 88.60 টকা। আনহাতে দিল্লীত 81.47 টকা চুইছেগৈ। ইয়াৰ মূলতে পেট্ৰল আৰু ডিজেলৰ ক্ষেত্ৰত অত্যাধিক হাৰত কেন্দ্ৰীয় আৰু ৰাজ্যিক কৰ। বিশেষজ্ঞসকলে আশংকা প্ৰকাশ কৰিছে যে এই মূল্য বৃদ্ধি আৰু অধিক গতিত বাহাল থাকিব পাৰে। আনহাতে ইন্ধনৰ এই মূল্য বৃদ্ধিয়ে অনলাইন বিপণীসমূহতো প্ৰভাৱ পৰিছে। জমাটকে ধৰি বিভিন্ন অনলাইন শ্বপসমূহৰ আইটেমসমূহ পেট্ৰলৰ চৰা দামৰ বাবেই মূল্য বৃদ্ধি হোৱা দেখা গৈছে। বন্ধুসকল তাৰপিছত 5 নম্বৰ খবৰটি হৈছে বঙাইগাঁৱত কোনো খেলা নহয়। হাজাৰ হাজাৰ সমৰ্থকৰ সৈতে মনোনয়ন পত্ৰ দাখিল কৰিলে মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। হাজাৰ হাজাৰ লোকৰ সমাৱেশেৰে শুকুৰবাৰে বঙাইগাঁৱত চমক দেখুৱালে অগপৰ নেতা তথা অসম চৰকাৰৰ মন্ত্ৰী ফণীভূষণ চৌধুৰীয়ে। অসম গণ পৰিষদৰ দুৰ্গাখ্যাত বঙাইগাঁৱত আজিৰ জনসমাগমে পুনৰ ফণীভূষণ চৌধুৰীৰ জয় জয় প্ৰায় নিশ্চিত সেয়া প্ৰমাণ কৰিলে। বিগত 35 বছৰ ধৰি বিধায়ক হৈ এক প্ৰকাৰ অসমৰ ৰাজনীতিত অভিলেখ স্থাপন কৰিছে ফণীভূষণ চৌধুৰীয়ে। এইবাৰৰ বৃহৎ ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি দাবী কৰে নেতাজনে। লগতে অসমত এইবাৰ অগপই ভাল ফলাফল দেখুৱাব বুলি দাবী কৰে ফণীভূষণ চৌধুৰীয়ে। আনহাতে বঙাইগাঁৱত কংগ্ৰেছে আৰম্ভ কৰা খেলা হ'ব মন্তব্যৰ প্ৰত্যুত্তৰ হিচাপে চৌধুৰীয়ে কয় যে শক্তিশালী দলৰ লগতহে খেলি ভাল পায় বা দৰ্শকে আমোদ পায়, কিন্তু বঙাইগাঁৱত শক্তিশালী দল অগপৰ লগত এটা অতি দুৰ্বল দলহে আছে, গতিকে কোনো খেল নহয় ইয়াত। ফণীভূষণ চৌধুৰীয়ে শুকুৰবাৰে 3য় পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিনা বঙাইগাঁও জিলাৰ নিৰ্বাচনী বিষয়াৰ হাতত মনোনয়ন পত্ৰ দাখিল কৰে। বন্ধুসকল তাৰপিছত 6 নম্বৰ খবৰটি হৈছে চীনৰ বন্যপ্ৰাণীৰ ফাৰ্মৰ পৰা বিয়পিছিল কৰোনা ভাইৰাছ। বিশ্ব স্বাস্থ্য সংস্থাৰ বিশেষজ্ঞৰ বিস্ফোৰক ভাষ্য। বিশ্ব স্বাস্থ্য সংস্থাৰ এজন বিশেষজ্ঞই কোভিড-19 সম্পৰ্কে এটা বিস্ফোৰক ভাষ্য প্ৰদান কৰিছে। তেওঁ কৈছে যে মহামাৰীবিধৰ ভাইৰাছ কোনো লেবৰেটৰীৰ পৰা উৎপন্ন হোৱা নাই, বৰঞ্চ চীনৰ বন্যপ্ৰাণীৰ ফাৰ্মসমূহৰ পৰাই ভাইৰাছবিধ বিয়পা বুলি তেওঁ দাবী কৰিছে। পিটাৰ ডাজাক নামৰ ব্ৰিটিছ বিশেষজ্ঞজনে আমেৰিকাৰ এটা সংবাদ প্ৰতিষ্ঠানৰ আগত এই দাবী কৰিছে। উল্লেখযোগ্য যে কোভিড-19ৰ বিষয়ে তথ্য লাভ কৰিবলৈ তেওঁ বিশ্ব স্বাস্থ্য সংস্থাৰ এটা অনুসন্ধানকাৰী দলৰ সৈতে চীন ভ্ৰমণ কৰিছিল। তেওঁ কয় যে দক্ষিণ চীনৰ বন্যপ্ৰাণীৰ ফাৰ্মসমূহৰ পৰা উহানৰ বজাৰৰ বিক্ৰেতাসকললৈ কেঁচা মাংসসমূহ যোগান ধৰা হয়, যাৰ ফলত উহানত প্ৰথমৰ পৰা এই মহামাৰীৰ সংক্ৰমণ হৈছিল। বিশ্ব স্বাস্থ্য সংস্থাই ইয়াৰ প্ৰমাণ লাভ কৰা বুলি তেওঁ জনাইছে। ডাজাকে কয় যে চীনৰ চৰকাৰৰ কৰোনা ভাইৰাছৰ উৎপন্নস্থলী এই বন্যপ্ৰাণী ফাৰ্মসমূহ বুলি অনুমান কৰিছে। ফাৰ্মসমূহৰ বাদুলিৰ পৰা মানুহৰ শৰীৰলৈ ভাইৰাছবিধ সংক্ৰমণ হোৱা বুলি চীনৰ চৰকাৰে ধাৰণা কৰিছে। ডাজাকে চীনৰ বন্যপ্ৰাণীৰ ফাৰ্মসমূহৰ বিষয়ে জনায় যে গ্ৰাম্যাঞ্চলৰ পৰা দৰিদ্ৰতা নিৰ্মূলৰ বাবে চীনৰ চৰকাৰে ফাৰ্মসমূহৰ ব্যৱস্থা কৰিছিল। ফাৰ্মসমূহত হাগে গেডেৰা, কেটেলা পহু, বনৰীয়া কুকুৰ, বাঁহ নিগনিকে ধৰি বিভিন্ন ধৰণৰ বন্যপ্ৰাণী পোহা হয় আৰু খাদ্যৰ বাবে বজাৰত তাৰ মাংসসমূহ বিক্ৰী কৰা হয়। আনহাতে বিশ্ব স্বাস্থ্য সংস্থাই আশা প্ৰকাশ কৰিছে যে অনুসন্ধানকাৰী দলটোৰ প্ৰতিবেদনখন কিছুদিনৰ পাছতে পোৱা যাব। অনুসন্ধানকাৰী দলটোৱে চলিত বৰ্ষৰ জানুৱাৰী মাহত চীন ভ্ৰমণ কৰিছিল। ডাজাকে জনোৱা মতে চীনে উক্ত ফাৰ্মসমূহ 2020 চনৰ ফেব্ৰুৱাৰী মাহত বন্ধ কৰি দিছে। ডাজাকে কয় যে মহামাৰী বিয়পাৰ পাছত ফাৰ্মসমূহৰ কৰ্তৃপক্ষক চৰকাৰে বন্যপ্ৰাণীসমূহ কিদৰে হত্যা কৰি পুতিব লাগে সেই বিষয়ে দিহা পৰামৰ্শ প্ৰদান কৰিছিল, যাতে বন্যপ্ৰাণীসমূহৰ পৰা ৰোগ বিয়পিব নোৱাৰে। ডাজাকৰ এই ভাষ্য সৰ্বত্ৰ চৰ্চা লাভ কৰিছে। বন্ধুসকল তাৰপিছত 7 নম্বৰ খবৰটি হৈছে চৰকাৰৰ জনবিৰোধী কামৰ বাবে মাত মাতিলে কিয় UAPত গোচৰ ৰুজু কৰা হয়। গুৱাহাটীত কংগ্ৰেছ নেত্ৰী অলকা লাম্বাৰ এই প্ৰশ্ন। নিৰ্বাচনী বতৰত গুৱাহাটীত উপস্থিত হৈ বিজেপি চৰকাৰক কঠোৰ সমালোচনাৰে থকা হৰকা কৰিলে
জ্যেষ্ঠ কংগ্ৰেছী নেত্ৰী অলকা লাম্বাই। মহিলাক বিজেপিৰ কোনো এখন ৰাজ্যৰ চৰকাৰেই সুৰক্ষা দিব পৰা নাই বুলি দাবী কৰি অলকাই অসমত কংগ্ৰেছৰ চৰকাৰ হ'লে 5টা গেৰাণ্টি 5 বছৰত পূৰণ কৰিব বুলি ঘোষণা কৰে। অসমত এতিয়া চলিছে নিৰ্বাচনী বঁটা। নিৰ্বাচনী প্ৰচাৰত কোনে কাক কেনেদৰে থকা কৰিছে ঠিক নোহোৱা হৈছে। ইয়াৰ মাজতে শুকুৰবাৰে গুৱাহাটীৰ ৰাজীৱ ভৱনত উপস্থিত হৈ AICCৰ জ্যেষ্ঠ নেত্ৰী অলকা লাম্বাই সম্বোধন কৰিলে সংবাদ মাধ্যমক। এই সংবাদমেলত বিজেপি চৰকাৰক কঠোৰ ভাষাৰে সমালোচনা কৰিলে। বিজেপিৰ কোনো এখন ৰাজ্যৰ চৰকাৰেই মহিলাক সুৰক্ষা দিব পৰা নাই আৰু সুৰক্ষা দিয়াৰ বিপৰীতে মহিলাৰ বিৰুদ্ধে কটু মন্তব্য কৰি আহিছে বুলি কয় অলকা লাম্বাই। এইবাৰৰ নিৰ্বাচনত কংগ্ৰেছে জয়ী হৈ চৰকাৰ গঠন কৰিলে ইতিমধ্যে অসমবাসীক কংগ্ৰেছে দিয়া 5টা গেৰাণ্টি 5 বছৰত পূৰণ কৰিব বুলিও সদৰি কৰে জ্যেষ্ঠ কংগ্ৰেছী নেত্ৰী অলকা লাম্বাই। সংবাদমেলত অলকা লাম্বাই চৰকাৰে জনবিৰোধী কামৰ বাবে মাত মাতিলে UAPA আইনৰ অধীনত গোচৰ ৰুজু কৰে আৰু বিগত সময়ত বিজেপি চৰকাৰে সমগ্ৰ দেশত 7,000 লোকক UAPA আইনৰ অধীনত গ্ৰেপ্তাৰ কৰিছে বুলি সদৰি কৰে অলকা লাম্বাই। বন্ধুসকল, তাৰপিছত 8 নম্বৰ খবৰটিয়ে হৈছে আকৌ লকডাউনৰ দিশে। 50% কৰ্মচাৰী কাৰ্যালয়ত উপস্থিতিৰ অনুমতি দিয়াৰ লগতে কেইবাটাও নতুন নিৰ্দেশনা। মুখ্যমন্ত্ৰীয়ে সকীয়াই দিলে আকৌ হ'ব লকডাউন। ইয়াৰ বিকল্প নাই বুলি উল্লেখ কৰি শুকুৰবাৰৰ পৰা কাৰ্যকৰী হোৱাকৈ চিনেমা হল, কাৰ্যালয় আৰু প্ৰেক্ষাগৃহসমূহত পূৰ্বৰ দৰে 50% দৰ্শকে উপস্থিত থাকিব পাৰিব বুলি চৰকাৰী নিৰ্দেশনা জাৰি কৰা হৈছে। এই নিৰ্দেশ 31 মাৰ্চ 2021লৈকে প্ৰযোজ্য হ'ব। ইয়াৰ উপৰিও সকলো কাৰ্যালয়তে এতিয়াৰ পৰা 50% কৰ্মচাৰীহে উপস্থিত থাকিব পাৰিব। অৱশ্যে স্বাস্থ্য আৰু অত্যাৱশ্যকীয় সেৱাৰে জড়িত কাৰ্যালয়সমূহক ইয়াৰ পৰা ৰেহাই দিয়া হৈছে। মহাৰাষ্ট্ৰত পুনৰ কভিডৰ সংক্ৰমণ বৃদ্ধি পোৱাত ৰাজ্যখনৰ প্ৰশাসনে এই নতুন নিৰ্দেশনা জাৰি কৰিছে। মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰে জনসাধাৰণক সতৰ্ক কৰি কৈছে যে জনসাধাৰণে মাস্ক পিন্ধাকে ধৰি স্বাস্থ্য বিভাগে জাৰি কৰা কভিড প্ৰটকলসমূহ মানি চলিব লাগিব। নহ'লে কঠোৰ লকডাউন বলবৎ কৰাৰ বাহিৰে বিকল্প কোনো পন্থা নাথাকিব চৰকাৰৰ হাতত।